হেল্ল' ষ্টুডেণ্টছ, মই বিতুপন গগৈ। মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আমি এই ইউটিউব চেনেলত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ফিজিক্সৰ চেপ্টাৰ নম্বৰ 2 ইউনিটছ এণ্ড মেজাৰমেণ্টৰ ওপৰত আলোচনা কৰিছিলোঁ। আমি যোৱা ভিডিঅ'ত কি চাইছিলোঁ, এৰ'ৰ কাক কয় আৰু তাৰ কি চাইছিলোঁ, টাইপসমূহ চাইছিলোঁ, হয়নে? আজি আমি আলোচনা কৰিম, টপিকটো হৈছে এবছলিউট এৰ'ৰ, ৰিলেটিভ এৰ'ৰ আৰু কি পাৰ্চেণ্টেজ এৰ'ৰ। ঠিক আছে, এতিয়া প্ৰথমতে আহা, এবছলিউট এৰ'ৰ কি হয়? এতিয়া ইয়াৰ ডেফিনেশ্যনটো চোৱা কি দিয়া আছে। দ্য মেগনিটিউড অফ দ্য ডিফাৰেঞ্চ বিটুইন দ্য ইণ্ডিভিজুৱেল মেজাৰমেণ্ট এণ্ড দ্য ট্ৰু ভেলু অফ দ্য কোৱান্টিটি ইজ কল এবছলিউট এৰ'ৰ অফ দ্য মেজাৰমেণ্ট। মানে কি বুলি কৈছে, যে দ্য ডিফাৰেঞ্চ বিটুইন কি ইণ্ডিভিজুৱেল মেজাৰমেণ্ট এণ্ড দ্য ট্ৰু ভেলু অফ দ্য মেজাৰমেণ্ট। আমি এতিয়া ইণ্ডিভিজুৱেল মেজাৰমেণ্ট আৰু কি ট্ৰু ভেলু কি হয় এতিয়া গম পাব লাগিব, হয়নে? তাৰ কাৰণে আমি এটা কি লৈ লওঁ, এক্সাম্পল লৈ লওঁ। ঠিক আছে, এতিয়া তোমালোকে ধৰি লোৱা আমি কোনোবা এটা ফিজিকেল কোৱান্টিটিৰ কি কৈছোঁ মেজাৰমেণ্ট কৰিছোঁ, এটা এক্সপেৰিমেণ্ট কৰিছোঁ। ঠিক আছে, তাৰ কি কৰিম আমি, কিছুমান কি লৈছোঁ মেজাৰমেণ্ট ল'লে কি হ'ব, আমি প্ৰত্যেকৰে কি যেবাৰ মেজাৰমেণ্ট লওঁ তাৰ কি হ'ব, প্ৰত্যেকৰে ভেলু কি হ'ব, বেলেগ বেলেগ হ'ব। ধৰি লোৱা আমি মেজাৰমেণ্ট কৰি পোৱা ভেলুকেইটা হৈছে কি, এ ওৱান, এ টু, এ থ্ৰী, তেনেকৈ কি এ এন। মানে কি আমি এন নাম্বাৰ্ছ অফ কি কৈছোঁ, আমি ভেলুটো কি কৈছোঁ, ফিজিকেল কোৱান্টিটিটো মেজাৰ কৰিছোঁ। ঠিক আছে, এন তুমি যিকোনো নাম্বাৰ 5 বাৰ, 6 বাৰ, 10 বাৰ তেনেকৈ কৰিব পাৰা। ঠিক আছে, এতিয়া আমি কি কৰিলোঁ, এই গোটেইখিনি মেজাৰমেণ্ট কৰিলোঁ এন এন নম্বৰ কি হ'ল টাইপলৈকে, টাইপ নহয় মানে এন বাৰ, এন নম্বৰলৈকে ইয়াক কৰিলোঁ, আমি কেলকুলেট কৰিলোঁ ভেলুখিনি। ঠিক আছে, এতিয়া আমি কি কৰিব লাগিব, আমি যে এই ভেলু বহুত পালোঁ, এতিয়া তাৰ কাৰণে কি হ'ব, আমি এই এক্সপেৰিমেণ্টটোৰ কাৰণে এটা কি পাওঁ, আমি মেইন ভেলু ল'ব লাগিব, হয়নে? যে আমি কি যেতিয়া এক্সপেৰিমেণ্টটো কৰিম আমি গোটেইখিনি ভেলু পালোঁ। এতিয়া আমাক যদি কোনোবাই সোধে ইয়াৰ আমাৰ ফিজিকেল মানে আমি যোনটো ফিজিকেল কোৱান্টিটি মেজাৰ কৰিছোঁ তাৰ ভেলুটো কিমান, তেতিয়া আমি কি ক'ম, তেতিয়া আমি কি ক'ম যে আমি যদি এইকেইটা ভেলু কি লৈ লওঁ, আমি মেইন লৈ লওঁ বা কি এভাৰেজ লৈ লওঁ, তেতিয়া কি কি পাই যাম, আমি তাৰ এভাৰেজ ভেলুটো পাই যাম। আৰু সেইটোকে আমি কি বুলি ক'ম, এই ট্ৰু ভেলু বুলি ক'ম। ঠিক আছে, এতিয়া আমি যদি মেইন ভেলু লৈ লওঁ তেতিয়া কি হ'ব, আমি লিখি লওঁ এ মেইন বুলি। ঠিক আছে, তেতিয়া আমি কি কৰিম, আমি যে এটা ভেলু পাইছিলোঁ মানে যে এবাৰ মেজাৰমেণ্ট কৰিলোঁ, এ ওৱান প্লাছ, এ টু প্লাছ, এ থ্ৰী প্লাছ, কিমানলৈকে এনটালৈকে কি হ'ল মেজাৰমেণ্ট কৰিলোঁ, ডিভাইড বাই কি নাম্বাৰ অফ মেজাৰমেণ্ট। ঠিক আছে, ডিভাইড বাই এন। ঠিক আছে, এনেকৈ আমি কি পাম, মেইন ভেলু বা কি পাম, এভাৰেজ ভেলুটো পাম। আৰু ইয়াকেই আমি কি কৰিম, যিহেতু আমাক কি এই এক্সপেৰিমেণ্টটোত কোনো ট্ৰু ভেলু দি থোৱা নাই, যিহেতু আমাক ট্ৰু ভেলু দি থোৱা নাই, আমি এই মেইন ভেলুটো কি বুলি ধৰিব পাৰোঁ, আমি ট্ৰু ভেলু বুলি ধৰিব পাৰোঁ। ঠিক আছে, সেইকাৰণে আমি এইটো কি বুলি ধৰি ল'ম এতিয়া, ট্ৰু ভেলু। ইমানলৈকে ঠিক আছেনে, বুজিলা? এতিয়া এতিয়া যদি সোধে যে আমি কি পালোঁ, এই গোটেইখিনি কি মেজাৰমেণ্ট কৰি ভেলুকেইটা পালোঁ, এতিয়া আমি যে ইমানখিনি যে ভেলু পালোঁ তাৰ কিছুমান কি তাৰ এৰ' থাকিবনে, যদি আমাক সোধে তেতিয়া আমি কি ক'ম, যে ইয়াত কি থাকিব, এৰ' থাকিব, হয়নে? মানে কি আমি যেবাৰে মেজাৰমেণ্ট কৰিছোঁ প্ৰত্যেকবাৰে কি পাইছোঁ, ভেলু আমি কি পাইছোঁ, বেলেগ বেলেগ পাইছোঁ, হয়নে? আৰু যিহেতু আমি প্ৰত্যেকবাৰ ভেলু বেলেগ বেলেগ পাইছোঁ, সেইকাৰণে কি হ'ব, প্ৰত্যেকৰে কাৰণে এটা এটা এৰ' থাকিবই। আৰু যিহেতু আমাক কি তোমাৰ মেইন ভেলু কি মেইন ভেলু নহয় ট্ৰু ভেলু দি থোৱা নাই, সেইকাৰণে কি কৰিলোঁ, আমি এই প্ৰত্যেকটোকে কি কৰিলোঁ প্লাছ কৰি আমি কেইবাৰ মেজাৰমেণ্ট কৰিলোঁ, কি কৰিলোঁ, ডিভাইড কৰিলোঁ। ঠিক আছে, এতিয়া আমাক যদি সোধে ইয়াত এবছলিউট এৰ' মানে কি হ'ব, আমি ইয়াৰ পৰা বুজাবলৈ হ'লে কি আহিব, এতিয়া কি হ'ব, এবছলিউট এৰ'। ঠিক আছে, এতিয়া এবছলিউট এৰ' মানে কি, ডিফাৰেঞ্চ বিটুইন দ্য ইণ্ডিভিজুৱেল মেজাৰমেণ্ট এণ্ড দ্য ট্ৰু ভেলু অফ দ্য কোৱান্টিটি। আৰু এবছলিউট এৰ' কেনেকৈ বুজায়, ডেল্টা, ডেল্টাই ৰিপ্ৰেজেণ্ট কৰে দেই, ডেল্টা এ। ঠিক আছে, যিহেতু আমি এ ওৱান, এ টু, এ থ্ৰী গছটো কি এ এনলৈকে লৈছোঁ, সেইকাৰণে কি লিখিছোঁ আমি ডেল্টা এ। আৰু যিহেতু কি আমি এই প্ৰথম ভেলুটোৰ কাৰণে এতিয়া আমি কি উলিয়াম, এবছলিউট এৰ' উলিয়াম, সেইকাৰণে কি লিখিম আমি ডেল্টা এ ওৱান। ইমানলৈকে বুজি পালা? হ'ল, এতিয়া এই এ ওৱানটোৰ কাৰণে এবছলিউট এৰ' কিমান হ'ব, যে কি দিছে, দ্য ডিফাৰেঞ্চ বিটুইন ইণ্ডিভিজুৱেল মেজাৰমেণ্ট, এ ওৱানৰ কাৰণে মেজাৰমেণ্ট কি এ ওৱানে পাইছিলোঁ আমি, মানে কি ইণ্ডিভিজুৱেলি মেজাৰমেণ্ট কৰিছিলোঁ, মানে কি প্ৰত্যেকবাৰ বেলেগ বেলেগ কৰিছিলোঁ, হয়নে? মানে কি বস্তু কি হ'ব, ইণ্ডিভিজুৱেলি মেজাৰ কৰা হ'ব। ঠিক আছে, ডেল্টা এ ওৱানত কি হ'ব, এ ওৱান মাইনাছ কি এণ্ড দ্য ট্ৰু ভেলু অফ দ্য কি কোৱান্টিটি। ট্ৰু ভেলুটো আমি কি হ'ব, আমি কি যোনটো এভাৰেজ লৈছিলোঁ বা কি মেইন লৈছিলোঁ, সেইটো কি লৈছিলোঁ আমি, সেইকাৰণে ট্ৰু ভেলু লৈছিলোঁ, মাইনাছ কি আহিব, এ মেইন। বুজি পালা ইমানলৈকে? তেনেকৈ কি হ'ব, এইটোৰ কাৰণে যদি আমি কি এবছলিউট এৰ' উলিয়াওঁ কিমান আহিব,
এইটো মানে কি ইন্ডিভিজুয়াল মেজারমেন্টটো মাইনাস কিটো ট্রু ভ্যালু মানে কি এ মিন তেনেকে আমি যদি কই যাও কি হবো যেতিয়া আমি এনটা মেজারমেন্ট করিম এ এন ভ্যালুটোর কারণে আমার অ্যাবসলিউট এরর কি হবো এ এন মাইনাস এ মিন এটা বুঝি পালানে অ্যাবসলিউট এররটো কি হল যে অ্যাবসলিউট এররটো হয়েছে যে আমি কিবা আমি কি হইলো প্রথমটা কি করলো এক্সপেরিমেন্টও করলো মেজারমেন্ট করে কি পালো আমি প্রত্যেকের কারণে বেলেগ বেলেগ প্রত্যেকবার মেজার করতে কি পালো বেলেগ বেলেগকে ভ্যালু পালো এটা আমি কি করব লাগবে যে সেই কারণে এই প্রত্যেকটা ভ্যালুর কারণে আমি কি উলিয়াব লাগবে অ্যাবসলিউট এরর উলিয়াব লাগবে সেই কারণে কি প্রথমতে এ ওয়ানের কারণে অ্যাবসলিউট ভ্যালু উলিয়ালে কি হব আমার ডেফিনেশন মতে কি আছে ইন্ডিভিজুয়াল মেজারমেন্ট কি মাইনাস কি হব ট্রু ভ্যালু মানে এ ওয়ানের কি ইন্ডিভিজুয়াল মেজারমেন্ট কি এ ওয়ান হব মানে কি এ ওয়ান আহিলে মাইনাস ট্রু ভ্যালু মানে কি এই গোটেইকেইটার কারণে ট্রু ভ্যালুটো কোন হব ইয়ার এরিথমেটিক মিনটো বুঝি পালা তেনেকে এইটো এইটো কারণে অ্যাবসলিউট কি হবো এইটো মাইনাস এ মিন তেনেকে এন নম্বর অফ টার্মটো কারণে কি হবো এ এন মাইনাস এ মিন বুঝি পালা তোমালোকে ঠিক আছে আৰু আৰু এটা কথা তোমালোকে মনত রাখা যে আমি যেতিয়া অ্যাবসলিউট এরর উলিয়াম তেতিয়া ইয়ার ভ্যালু কি হব পাৰে পজিটিভও হব পাৰে নেগেটিভও হব পাৰে কেনেকে কেনেকে বুলি ক'লে কি হব চোৱা আমি কি এক্সপেরিমেন্ট কৰি এই ভ্যালুকেইটা পালোঁ আৰু যিহেতু আমি ট্রু ভ্যালু গম পোৱা নাছিলোঁ সেইকাৰণে কি এই গোটেইকেইটা আমি কি কৰিলোঁ মিন ললোঁ বা কি এৰিথমেটিক মিন লৈহে ইয়াৰ ট্রু ভ্যালুটো পাইছিলোঁ হয়নে আৰু এই ট্রু ভ্যালুটো কি হব এই গোটেইকেইটাৰ ভ্যালু কি হব মাজতে আহিব হয়নে এই গোটেইকেইটাৰ ভ্যালুৰ কি মাজৰ ভ্যালুটো আহিব হয়নে আৰু যেতিয়া আমি কি কৰিম এই এবসলিউট এরর উলিয়াম তেতিয়া কি এই প্রথম ভ্যালুটোৰ কাৰণে এই ট্রু ভ্যালুটো কি হব ডাঙৰ হৈ যাব মানে কি এ মিনটো কি হব ডাঙৰ হব তেতিয়া ইয়াত তোমাৰ এৰৰটো কি আহিব নিগেটিভত আহিব হয়নে আকৌ তেনেকে ছেকেণ্ড ভ্যালু তেনেকে নিগেটিভত আহিব পাৰে তাত লাষ্টৰ ফালে কি হবগৈ তোমাৰ এই ট্রু ভ্যালুটো এই ইণ্ডিভিজুৱেল ভ্যালুতকৈ কি হৈ যাব সৰু হৈ যাব তেতিয়া কি হব পজিটিভত আহিব মানে কি এই এবসলিউট এৰৰসমূহ কিহত আহিব পাৰে পজিটিভতো আহিব পাৰে নিগেটিভতো আহিব পাৰে ঠিক আছে ইমানলৈকে বুজি পালা আৰু আৰু যে নিগেটিভ আহিব মানে যে এইটো আমি মাইনাছ কৰি দিম সেইটো নহয় দেই মানে নিগেটিভ এৰৰ মানে কি যে সেই ভেলুটো কি ট্রু ভেলুতকৈ সৰু হৈছে মানে কি তাৰ এৰৰটো কম হৈছে আৰু পজিটিভটো কি ট্রু ভেলুতকৈ বেছি সেইকাৰণে তাৰ এৰৰটো কি হয় বেছি হ'ব ঠিক আছে আৰু সেইকাৰণে কি কৰা হয় এবসলিউট এৰৰটো এৰৰ লোকত কি কৰা হয় সদায় মডুলাৰ চিনটো ইউজ কৰা হয় মানে কি সদায় এবসলিউট এৰৰটো কি হয় সদায় পজিটিভ হয় বুলি ধৰি লোৱা হয় ঠিক আছে যদি আমি মডুলাৰ নলওঁ তেতিয়া কি হ'ব আমাৰ এই যে যোনখিনি এৰৰ পালোঁ সেই এৰৰখিনি কি হৈ যাব কমি যাব হয়নে যদি এৰৰটো কমি যায় তেতিয়া কি হ'ব আমাক কেলকুলেশ্যনখিনি কি হৈ যাব ভুল হৈ যাব সেইকাৰণে কি কৰা হয় এই এবসলিউট এৰৰ লগত কি ইউজ কৰা হয় মডুলাৰ চাইনটো ইউজ কৰা হয় ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া কি হ'ল যে আমি কি পালোঁ এক্সপেৰিমেণ্টটো কৰি প্ৰত্যেকবাৰ যিমানবাৰে কৰিলোঁ প্ৰত্যেকৰ কাৰণে ভেলু কি পালোঁ বেলেগ বেলেগ পালোঁ যিহেতু আমি ভেলু বেলেগ বেলেগ পালোঁ সেইকাৰণে কি হৈ গ'ল আমি প্ৰত্যেকৰে কাৰণে কি হ'ব এবসলিউট এৰৰ কি হ'ব বেলেগ বেলেগ হ'ব ঠিক আছে ইমানলৈকে তাৰপাছত আমাক যেতিয়া কি সুধিছিলে যে আমি এই যে ভেলুকেইটা পালোঁ তাৰ কাৰণে আমাক কি যিটো ফিজিকেল কোৱান্টিটিৰ কাৰণে ভেলুটো পালোঁ তাৰ আমাক কি সুধিছিলে ভেলুটো সুধিছিলে মানে কি তাৰ আমি ৰিপৰ্ট কৰিব টাইমত কি হিচাপে ৰিপৰ্ট কৰিম যদি আমাক সোধে তেতিয়া আমি কি কৰিব লাগিব যে কি কৰিব লাগিব তেতিয়া আমি এই গোটেইকেইটা ভেলুৰ মিনটো ল'ব লাগিব হয়নে তেতিয়াহে আমি কি কৰিব পাৰিম ৰিপৰ্ট কৰিব পাৰিম সেই ভেলুটো কিমান হ'ব ফিজিকেল কোৱান্টিটিটো কিমান হয় সেইকাৰণে এতিয়া যিহেতু কি হ'ল এই গোটেইকেইটা ভেলুৰ কাৰণে কি এবসলিউট এৰৰ বেলেগ বেলেগ হ'ব আৰু এতিয়া কি আমি যদি যদি কি হ'ব লাগিব লগত কি কৰিব লাগে এৰৰটো যিহেতু ৰিপৰ্ট কৰিব লাগিব সেইকাৰণে আমি এই এবসলিউট এৰৰকেইটাৰ মাজত কি ল'ব লাগিব মিন ল'ব লাগিব আৰু যিহেতু আমি এই এবসলিউট এৰৰকেইটাৰ মাজত মিন ল'ম তাকে কি ক'ব মিন এবসলিউট এৰৰ বুজি পালা এতিয়া এইটো মোহাৰি দিওঁ কি হ'ব এতিয়া আমি কি ল'ম মিন এবসলিউট এৰৰ ল'ম therefore কি হ'ব therefore কি আহিব মিন এবসলিউট এরর মিন এবসলিউট এরর কি হ'ব কিহে বুজাব ডেল্টা এ মিন ঠিক আছে যেহেতু কি মিন এরর কি এবসলিউট এরর কি হ'ব বুজাইছিলে ডেল্টাই বুজাইছিলে ডেল্টা মানে কি চেঞ্জ ঠিক আছে তো মন রাখিবা ডেল্টা বুজাইছিলে সেইকাৰণে কি যিহেতু আমি প্ৰত্যেকৰে কি লৈছোঁ মিন লৈছোঁ সেইকাৰণে ডেল্টা এ মিন বুলি লিখিছোঁ ঠিক আছে ইকুৱেলটো কি হ'ব আৰু এতিয়া কি যিহেতু কি হয় যে এবসলিউট এৰৰটো সদায় কি হয় পজিটিভ হয় সেইকাৰণে আমি কি ল'ব লাগে সদায় মডুলাছ ল'ব লাগে মানে কেলে এই এবসলিউট এৰৰবোৰ কি হ'ব পাৰে পজিটিভো হ'ব পাৰে নিগেটিভো হ'ব পাৰে হয়নে সেইকাৰণে আমি কি ল'ম মডুলাছ ল'লোঁ
এইবা প্রথমতে ডেল্টা এ ওয়ান আহিব মানে কি এ ওয়ান ভ্যালুটোর কারণে প্লাস তেনেকি আহিব ডেল্টা এ টু মানে কি এ টু ভ্যালুটোর কারণে মিন অ্যাবসলিউট এরর কিমান হয় ডেল্টা এ টু হয় এনেকি আহিব কি এন নাম্বার ভ্যালুটোর কারণে কি হব ডেল্টা এ এন ডিভাইডেড বাই কি টোটেল নাম্বার স্মল এন আহিব ইমানলৈকে বুজি পালা এইটোৱে কি দিব মিন এবছলিউট এৰৰ দিব বুজিলা মানে কি আমি যিমানখিনি এবছলিউট এৰৰ পালোঁ তাৰ গোটেইখিনিয়ে কি দিব এটা মিন ভেলু দিব ঠিক আছে এতিয়া আমাক যদি সোধে যে আমি এই এক্সপেৰিমেণ্টটোত এতিয়া ফিজিকেল কোৱাণ্টিটিটো কি হিচাপে ৰিপৰ্ট কৰিম মানে কি তাৰ ভেলুটো কি বুলি ৰিপৰ্ট কৰিম তেতিয়া আমি কি হিচাপে ৰিপৰ্ট কৰিম যে সেই ফিজিকেল কোৱাণ্টিটিটো কি হ'ব আমি যিহেতু চবতে কি এ ওৱান এইটো ধৰিছিলোঁ আৰু এ ধৰিছিলোঁ সেইকাৰণে কি ফিজিকেল কোৱাণ্টিটি ধৰিলোঁ এ বুলি ঠিক আছে এতিয়া কি হ'ব যিহেতু আমি গোটেই কি পাইছিলোঁ এ এন টাই ভেলু পাইছিলোঁ তাৰ ভিতৰত আমি কি লৈছিলোঁ মিন লৈছিলোঁ সেইকাৰণে কি আহিব তাৰ মিন ভেলুটো আহিব এ মিন কি আহিব প্লাছ মাইনাছ কেলৈ আহিলে যিহেতু এবছলিউট এৰৰটো কি হ'ব পাৰে পজিটিভো হ'ব পাৰে নিগেটিভো হ'ব পাৰে ঠিক আছে প্লাছ মাইনাছ কি আহিব এই মিন এবছলিউট এৰৰ মানে কি তাৰ এৰৰটো এই ভেলুটো আৰু ইয়াৰ কি হ'ব যিহেতু এৰৰখিনি আছে তাৰ লগত সেই কি হ'ব এৰৰখিনি এড হ'ব হয়নে সেইকাৰণে কি আহিব ডেল এ মিন মানে কি এটা ফিজিকেল কোৱাণ্টিটিক যদি ৰিপৰ্ট কৰিব লাগে আমি কি লিখিম সেই ফিজিকেল কোৱাণ্টিটিটোৰ কাৰণে আমি যিমানখিনি ভেলু পালোঁ তাৰ কাৰণে কি ল'লোঁ প্ৰথমতে মিন লৈছিলোঁ সেই মিনটো প্লাছ মাইনাছ কি হ'ব যিহেতু প্লাছ মাইনাছ কেলৈ আহিলে এবছলিউট এৰৰটো পজিটিভো হ'ব পাৰে নিগেটিভো হ'ব পাৰে প্লাছ মাইনাছ কি আহিব ডেল এ মিন মানে কি মিন এবছলিউট এৰৰ সেইটো কিহৰ কাৰণে এই গোটেইখিনি ভেলুৰ কাৰণে কি হ'ব এৰৰটো মানে কি এই মিন ভেলুটোৰ কাৰণে যোনটো এৰৰ হ'ব ইয়াত আহিব ঠিক আছে এইটো তোমালোকে মনত ৰাখিবা এতিয়া ইয়াত তোমালোকে এনেকৈ লিখি থ'ব পাৰা এ মিন মানে কি মিন ভেলু অফ মেজাৰ্ড কোৱান্টিটি হয়নে আখৰকেইটা সৰু হৈছে দেই আৰু এ মানে এ মিন মানে কি মিন এবছলিউট এৰৰ ইমানলৈকে বুজি পালানে যে এবছলিউট এৰৰ কি হয় মিন এবছলিউট এৰৰ কি হয় আৰু আমি এটা ফিজিকেল কোৱান্টিটিক কেনেকৈ ৰিপৰ্ট কৰিব লাগে ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া আহিব কি ৰিলেটিভ এৰৰ ঠিক আছে ইমানলৈকে মোহাৰি দিওঁ এতিয়া আমি তেনেহ'লে মেজাৰমেণ্টটো কেনেকৈ ডিফাইন কৰিম আমি কি পাইছিলোঁ এতিয়া এ ইকুৱেল কি পাইছিলোঁ এ মিন প্লাছ মাইনাছ কি আছিলে ডেল এ মিন হয়নে আৰু এতিয়া এই কি বুলি কয় এইটো কি আছিলে ডেল এ মিনটো কি বুলি কৈছিলোঁ মই এতিয়া যে মিন এবছলিউট এৰৰ মিন এবছলিউট এৰৰ হয়নে তাৰপিছত তেনেকৈ এ মিনটো কি আছিলে মিন ভেলু অফ কি হয় মেজাৰ্ড কোৱান্টিটি মেজাৰ্ড কোৱান্টিটি ঠিক আছে এতিয়া আমি কি উলিয়াম ৰিলেটিভ এৰৰ ৰিলেটিভ এৰৰটো ইজি হয় ইয়াৰ পৰা ওলাই যাব ৰিলেটিভ এৰৰটো কি হয় ৰেচিঅ' বিটুইন কি হয় মিন এবছলিউট এৰৰ টু দা কি মিন ভেলু অফ দ্য মেজাৰ্ড কোৱান্টিটি এতিয়া লিখি লোৱা দ্য ৰেচিঅ' বিটুইন দ্য ৰেচিঅ' বিটুইন দ্য কি মিন এবছলিউট এৰৰ মিন এবছলিউট এৰৰ মিন এবছলিউট এৰৰটো কিহে বুজায় ডেল এ মিন ঠিক আছে টু দ্য কি মিন ভেলু অফ দ্য মেজাৰ্ড কোৱান্টিটি মিন ভেলু অফ কি হয় মেজাৰ্ড কোৱান্টিটি মিন ভেলু অফ দ্য
measured quantity. Is called ki relative error. Aur ya kene kase therefore ki likhibo paru ami relative error equal to ki hobo del a mean divided by a mean buji bala ne mane ki relative error to ki hoy mean absolute error divided by mean value of the measured quantity thik ase iman lage likhilwa etia ki hobo percentage error to belag ekun hoy tak ki kobelo relative error tok jodi ami ki koru percentage lwa baki 100 e multiply koru tetia ki hobo percentage error ahibo thik ase etia likhilwa etu mohai dio percentage error so when the relative error when the relative when the relative error is expressed in percentage we get key percentage error ঠিক আছে এটা কি হয় বুঝাবো percentage error equal to key ki bisilo me relative error into 100% asile relative error to ki hobo jay del a mean divided by ki asile a mean asile into ki mane hobo 100% etu ki hobo jay karane percentage error bujay thik ase iman like buji pala etia ami eta example loilo example to dekhoi dim keneke ki hoy tomaloke eta buji pala na absolute error ki hoy तार पिछत आको रिलेटिव एरर कि है पार्सेंटेज एरर कि है रिलेटिव एरर और पार्सेंटेज एरर तो इजी है अकल कि आसिले ए एब्सोल्यूट एरर तो अकमान बुझिबोले टान है एखाने म देखाइलु आरो या प्लस माइनस तो केले है जेहेतु कि है ए मीन एब्सोल्यूट एरर खिनि कि है प्रत्येक कारणे कि है बेलेक बेलेक है माने कि दा पॉजिटिव होइबो पारे नेगेटिव होइबो पारे हे कारणे कि है ए आमी तोमार मेजरमेंट तो जदि एक्सप्रेस करू एटा टर्म तिते केनेके एक्सप्रेस करिम ए मीन माने कि जिमान खिनि वैल्यू पाइसलु टर्म एटा मीन लम हेतु या हिले प्लस माइनस আমি প্রত্যেকটো টার্মৰ কাৰণে যিমানখিনি কি এবসলিউট এৰৰ পাইছিলোঁ তাৰ মিন লওঁ ঠিক আছে ইমান লাগে বুজি পালা হল এতিয়া মই হৈ দিওঁ এতিয়া তোমালোকে এটা কুৱেশ্যন লৈ লোৱা তাত বুজি পাবা ভালকে क्वेश्चन तो लिखी ला कि दिया से वी मेजर द टाइम पीरियड ऑफ ऑसिलेशन ऑफ ए सिंपल पेंडुलम आम सिंपल पेंडुलम की कम टाइम पीरियड तो मेजर कर इन सक्सेसिव मेजरमेंट द रीडिंग टर्न्स आउट टू बी और कि जितना मेजरमेंट करूँ आम कि पासी रीडिंग पालू 2.62 सेकेंड 2.56 सेकेंड 2.42 सेकेंड 2.71 सेकेंड और कि 2.80 सेकेंड इतना कि उलियबले कैसे एब्सोल्यूट एरर उलियबले कैसे रिलेटिव एरर उलियबले कैसे और कि पार्सेंटेज एरर उलियबले कैसे ठीक है क्वेश्चन तो लिखी लो तुम लोग मैं क्वेश्चन तो मोहाई दिम ना जगह तो कम हो जाए हल मोहाई दूँ আমি কি আমাক কি কি দি থোৱা আছে সেইকেইটা লিখি লওঁ টাইম পিৰিয়ড অফ অচিলেশ্যন যিকেইটা ভেলু দি থৈ আছে সেইকেইটা আমি লিখি লওঁ প্ৰথমতে চলিউশ্যন
consider the time periods of the measurement. R ঠিক আছে ধৰি লওঁ প্ৰথমটো T1 বুলি T1 equal to কিমান 2.63 second হল T1 টো হল তাৰপিছত T2 টো ধৰি লোৱা তেনেকে T2 equal to কি 2.56 second হল এইটো তাৰপিছত ধৰি লোৱা T3 T3 কিমান ধৰিবা 2.42 सेकेंड T4 टी फोर कि 2.71 सेकेंड सेवेन वन सेकेंड तार पिछत धरी लवा टी फाइव तो कि 2.80 सेकेंड इन लगे ठीक है जीतु कि आम टाइम पीरियड अफ ऑसिलेशन अफ कि चाहूँ सिम्पल पेंडुलम चाहूँ है इतना आम कि ना इतना আমাৰ ট্ৰু ভেলু বা কি এক্স ভেলুটো দি থোৱা নাই এতিয়া আমি কি কৰি ল'ব সেইকাৰণে এই গোটেইকেইটাৰ পৰা আমি কি ল'ব লাগিব মিন ল'ব লাগিব আৰু মিন ল'লে আমি কি পাম এইটো এটা ট্ৰু ভেলু আমি পাম ঠিক আছে এটা লৈ লোৱা দেয়াৰফৰ মিন মিনটো কি হ'ব আমি টি মিন বুলি ধৰি লওঁ ঠিক আছে টি মিনটো ধৰিলে কিমান হ'ব টি ওৱান প্লাছ টি টু প্লাছ T3 plus T4 plus T5 হল আৰু নাম্বাৰ অফ অবজাৰভেশ্যন কেইটা পাঁচটা সেইকাৰণে কি হ'ব ডিভাইডেড বাই ফাইভ তোমালোকে বুজি পালা এতিয়া ভেলুকেইটা বহাই দিয়া ভেলুকেইটা বহালে কি আহিব 2.63 প্লাছ 2.56 প্লাছ 2.42 প্লাছ 2.71 প্লাছ 2.80 ডিভাইডেড বাই ফাইভ सेकेंड एतिया आमी गुटेखिनि एड करि पाम 13.12 डिवाइडेड बाय 5 सेकेंड ठीक आसे तारसेटो डिवाइड करि आमी पाम किमान 2.624 सेकेंड जेहेतु कि होइसे आमाय टाइम पिरियड तो कि आसे तीनटा तीनटा सबते सिग्निफिकेंट फिगर आसे एखाने आमी कि करिलम एतु तीनटा सिग्निफिकेंट फिगर ल कि करिलम राउंड अफ करिलम এইটো আমি যদি কি ৰাউণ্ড অফ কৰোঁ কি হ'ব এইটো আঁতৰাই দিম আৰু যিহেতু আঁতৰাই দিয়া সংখ্যাটো কি হয় পাঁচতকৈ সৰু হয় সেইকাৰণে তাৰ আগৰ সংখ্যাটো কি হয় চেঞ্জ নহয় সেইকাৰণে আমি কিমান পালোঁ 2.62 ছেকেণ্ড ঠিক আছে মানে আমি যিকেইটা টাইম পিৰিয়ড পাইছিলোঁ তাৰ আমি যিটো মিন ল'লোঁ সেইটো কি ওলালে 2.62 ছেকেণ্ড ওলালে ইমানলৈকে ঠিক আছে মানে এইটো কি হ'ব ট্ৰু ভেলু হিচাপে বিহেভ কৰিব টি মিন আমি এতিয়া কিমান পালোঁ 2.62 ছেকেণ্ড হ'ল ইমানলৈকে মহাই দিওঁ এতিয়া আমি কি উলিয়াম যিহেতু আমি টি মিনটো পাই গ'লোঁ এতিয়া আমাৰ কাম কি হ'ব এবছলিউট এৰৰ উলিয়াম আমি হয়নে এবছলিউট এৰৰ উলিয়াবলৈ হ'লে কি হ'ব এতিয়া আমি কি উলিয়াম এবছলিউট এৰৰ এতিয়া প্ৰত্যেকৰ কাৰণে কি উলিয়াব লাগিব এবছলিউট এৰৰ উলিয়াব লাগিব সেইকাৰণে কি আহিব প্ৰথমতে টি ওৱানৰ কাৰণে কি হ'ব ডেল টি ওৱান এবছলিউট এৰৰ ইকুৱেল কিমান আহিব ই নিজে আহিব নিজে ভেলুটো মানে কি টি ওৱান মাইনাছ কি ট্ৰু ভেলু মানে কি এই মিন ভেলুটো টি মিন ইমানলৈকে ঠিক আছে টি ওৱান মানে কিমান 2.63 মাইনাছ কিমান আহিব 2.62 ছেকেণ্ড মানে কিমান আহিব 0.01 ছেকেণ্ড ইমানলৈকে ঠিক আছে তাৰপিছত কি আহিব টি টু কাৰণে আহিব ডেল টি টু এবছলিউট এৰৰ কিমান আহিব টি টু মাইনাছ টি মিন আহিব ইকুৱেল কিমান আহিব 2.56 মাইনাছ 2.62 ছেকেণ্ড ইমানলৈকে ঠিক আছে এতিয়া কিমান আহিব এইটো কিমান আহিব যিহেতু কি এই মিন ভেলুটো ইয়াতকৈ কি হয় ডাঙৰ হয় সেইকাৰণে কি হয় মাইনাছত আহিব মাইনাছত আহিলে কি হ'ব তোমাৰ 0.06 ছেকেণ্ড হয়নে ইমানলৈকে ঠিক আছে মই আপুনি কৈছিলোঁ পজিটিভতো আহিব নিগেটিভতো আহিব সেইটো নিগেটিভত আহিলে সেইকাৰণে কি হ'ল আকৌ এতিয়া কি কৰিম টি থ্ৰীৰ কাৰণে উলিয়াম টি থ্ৰীৰ কাৰণে এবছলিউটৰ কি হ'ব টি থ্ৰী মাইনাছ টি মিন হয়নে
মানে কি 2.42 মাইনাস 2.62 হয়নে মানে কি মানে হব এটো যেহেতু এটো ডাঙৰ ইয়াতকে সেখানে কি হব মাইনাস আহিব মাইনাস 0.20 সেকেন্ড হয়নে তাৰপিছত আহিব কি T4 এটো কি মান T4 মাইনাস Tmin মানে হব 2.71 মাইনাস 2.62 সেকেন্ড মানে কি মান 0.09 সেকেন্ড তেনেকে T5 ৰ কাৰণে এবসলিউট ৰ কি হ'ব T5 ইকুৱেল টু T5 মাইনাস Tmin ইকুৱেল টু কি মান 2.80 মাইনাস কি মান 2.62 সেকেন্ড মানে কি ঠিক আছে তোমালোকে বুজি পাইছ নে এটো উলিয়াই দিয়া ইকুৱেল টু 10.8 0.18 সেকেন্ড ঠিক আছে তোমালোকে বুজি পালা এতিয়া কি হ'ল আমাৰ প্ৰত্যেকটো ভ্যালুৰ কাৰণে কি হ'ল এটা এবসলিউট এৰৰ আহিলে সেইকাৰণে আমি কি হ'ব লাগিব এই মেজাৰমেণ্ট কৰি কি হ'ব লাগিব টাইম পিৰিয়ডটো উলিয়াবলৈ কি কৰিব লাগিব আমি ইয়াৰ কাৰণে এটা মিন ভ্যালু ল'ব লাগিব হয়নে মানে কি হ'ব বস্তু এতিয়া মিন এবসলিউট এৰৰ এতিয়া আমি যদি মিন এবসলিউট এৰৰ উলিয়াও কি হ'ব ইয়াতে উলিয়াই দিছোঁ দেই মিন এবসলিউট এৰৰ কিমান হ'ব কিমান আহিব ডেল টি মিন আহিব হয়নে এইটো কিমান আহিব টি এটা কাম কৰোঁ মহাই দিওঁ ইয়াতে নিদিওঁ আৰু মই কি কৈছিলোঁ যে সদায় কি হয় এবছলিউট এৰৰটো পজিটিভ হিচাপে বিহেভ কৰে সেইকাৰণে কি আমি এই মাইনাছকেইটা উঠাবলৈ কি কৰিব লাগিব ইয়াত মডুলাছ ল'ব লাগিব হয়নে আৰু মাইনাছকেইটাই কি বুজায় যে এই এৰৰটো আমাৰ ট্ৰু ভেলুতকৈ সৰু হয় আৰু এইকেইটা কি বুজাইছে পজিটিভকেইটাই এই যে এৰৰটো এই ট্ৰু ভেলুতকৈ ডাঙৰ হয় আৰু বেলেগ একো কথা নাই ইয়াত দেই আৰু কি হৈছে এই যিহেতু এবছলিউট এৰৰটো সদায় পজিটিভত লোৱা হয় সেইকাৰণে কি কৰা হয় এই প্ৰত্যেক এবছলিউট এৰৰ লগতে কি কৰা হয় মডুলাছটো এড কৰি দিয়া হয় ঠিক আছে ইমানকৈ প্লাছ ডেল T2 প্লাছ T3 এইডোখৰ মহাই দিছোঁ দেই এডোখৰ লিখিলা নহয় তোমালোকে আমাক ভেলুকেইটাহে লাগিব প্লাছ কি আহিব ডেল T4 প্লাছ ডেল T5 ইমানলৈকে হ'ল ডিভাইড বাই কি 5 আহিব যিহেতু 5 কৈছোঁ 5টা কোৱান্টিটি এতিয়া সিহঁতৰ ভেলুকেইটা বহাই দিয়া কিমান আহিব 0.01 প্লাছ মডুলাছ অফ মাইনাছ 0.06 কি হ'ব 0.06 হ'ব 0.06 প্লাছ মডুলাছ অফ মাইনাছ 2.20 কিমান আহিব 0.20 আহিব প্লাছ 0.09 প্লাছ 0.18 ডিভাইড বাই কি 5 ছেকেণ্ড ইমানলৈকে বুজি পালা এই এইকেইটা যিহেতু কি ল'লোঁ দুটা মডুলাছ ল'লোঁ সেইকাৰণে আগৰ কি নিগেটিভ চিনটো উঠি গ'ল ঠিক আছে এতিয়া সেইটো প্লাছ কৰি কিমান পাওঁ আমি 0.54 ডিভাইডেড বাই 5 ছেকেণ্ড মানে কিমান পামগৈ 0.108 ছেকেণ্ড যিহেতু কি হৈছে গোটেইকেইটা তিনিটা তিন কি হৈছে তোমাৰ এইফালে দুটা এটা ছিগনিফিকেণ্ট ফিগাৰ আছে চবতে সেইকাৰণে কি কৰিম আমি ইয়াত দুটা ছিগনিফিকেণ্ট ফিগাৰলৈ কি কৰিম ৰাউণ্ড অফ কৰিম এইটো আমি ৰাউণ্ড অফ কৰিলে কি হ'ব যিহেতু 8টো 5তকৈ ডাঙৰ হয় সেইকাৰণে কি আহিব 0.11 ছেকেণ্ড ইমানলৈকে বুজি পালানে ঠিক আছে এতিয়া এইটো হ'ল এতিয়া আমাৰ কি ওলালে Tminটো ওলাই গ'ল ডেল Tmin মানে কি মিন এবছলিউট এৰৰ আৰু কি ওলালে Tmin মানে কি আমি যিকেইটা মেজাৰমেণ্ট পাইছিলোঁ তাৰ মিন ভেলুটো টাইম পিৰিয়ডৰ মিন ভেলুটো এতিয়া আমি কি লিখিব লাগিব আমি যিহেতু কিহৰ কাৰণে উলিয়াইছিলোঁ টাইম পিৰিয়ডৰ কাৰণে উলিয়াইছিলোঁ হয়নে টাইম পিৰিয়ডৰ অচিলেশ্যন সেইকাৰণে আমি লিখি লওঁ দ্য পিৰিয়ড অফ অচিলেশ্যন দ্য পিৰিয়ড অফ অচিলেশ্যন অফ দি পেণ্ডুলাম ইজ পিৰিয়ড অফ অচিলেশ্যনটোক আমি কি ধৰিম যিহেতু চবতে টি ধৰিছোঁ T1 T2 তেনেকৈ ধৰিছোঁ সেইকাৰণে কি ধৰি ল'ম কেপিটেল টি ধৰিম ঠিক আছে
আর যেহেতু ইয়াত কি কব লাগিব আমি সবরে মিন লব লাগিব মিন গিটা লিখিব লাগিব মানে কি টি মিন প্লাস মাইনাস তো কেলে হে যেহেতু অ্যাবসলিউট এরর কি হৈছিল পজিটিভ নেগেটিভ আছিল এই কারণে কি হব প্লাস মাইনাস ডেল টি মিন মানে কি মিন অ্যাবসলিউট এরর ঠিক আছে ইমান লাগে এতিয়া এইটো কি রিপোর্ট কেনেকৈ কৰিম আমি টি মিন মানে কিমান আছিল 2.62 প্লাস মাইনাস কিমান আহিব 0.11 সেকেন্ড বুজি পালা যদি তোমালোকক এনেকৈ দি দিয়ে ভেলুকেইটা টাইম পিৰিয়ডকেইটা দি থয় মানে কেইবাৰ মেজাৰমেণ্ট কৰিলে পাঁচবাৰ মেজাৰমেণ্ট কৰিলে কি পাঁচটা ভেলু পালে এতিয়া পাঁচটা ভেলু পোৱাৰ কাৰণে কি হ'ল আমাক যিহেতু প্ৰথমতে কি দি থোৱা নাছিলে ট্ৰু ভেলুটো দি থোৱা নাছিলে সেইকাৰণে প্ৰত্যেকটোকে কি কৰিব লাগিব আমি এই গোটেইকেইটাৰ পৰা মিনটো উলিয়াই ল'ব লাগিব আমি সেইকাৰণে কি হ'লোঁ টি মিনটো উলিয়ালোঁ ঠিক আছে আৰু এতিয়া যিহেতু আমি এটা কি হৈছিলে আমি পাঁচবাৰ মেজাৰমেণ্ট কৰি পাঁচটা ভেলু পাইছিলোঁ সেইকাৰণে কি হ'ব প্ৰত্যেকৰে কাৰণে বেলেগ বেলেগ কি থাকিব এৰ' থাকিব হয়নে সেইকেইটা কি বুলি ক'ব এবছলিউট এৰ' বুলি ক'ব এতিয়া আমি কি পালোঁ তাৰপিছত এবছলিউট এৰ'কেইটা উলিয়াই লৈছিলোঁ এতিয়া যিহেতু প্ৰত্যেকৰে কাৰণে এবছলিউট এৰ' কি হয় বেলেগ বেলেগ হয় সেইকাৰণে আমি পাঁচটা মেজাৰমেণ্টৰ পৰা কি ল'লোঁ আমি এই মিনটো লৈ ল'লোঁ এই মিনকেইটা আমি কি লৈ লৈছোঁ যে আমি এই পিৰিয়ড অফ অচিলেশ্যন অফ পেণ্ডুলামটো কি আমি ৰিপৰ্ট কৰিব পাৰোঁ ঠিক আছে সেইটো কথা বুজি থ'বা দেই এতিয়া আমি কি উলিয়াব লাগিব ৰিলেটিভ এৰ' উলিয়াব লাগিব এইটো মহাই দিওঁ আৰু পাৰ্চেণ্টেজৰ উলিয়াব লাগিব এতিয়া কি হ'ব ৰিলেটিভ এৰ' লিখি লোৱা ৰিলেটিভ এৰ'টো কেনেকৈ উলিয়াই প্ৰথমতে কি আহে আমাৰ মিন এবছলিউট এৰ'টো আহে ওপৰত সেইকাৰণে কি আহিব ইয়াত ডেল টি মিন আহিব মানে কি মিন এবছলিউট এৰ' ডিভাইডেড বাই কি মিন ভেলু অফ দ্য কি মেজাৰমেণ্ট মানে কি টি মিনটো আহিব মনত ৰাখিবা দেই এইটো ওপৰলৈ যাব এইটো তললৈ আহিব এতিয়া ভেলুকেইটা বঢ়াই দিয়া 0.11 ডিভাইডেড বাই কি 2.62 এতিয়া যিহেতু কি হ'ব ইয়াৰ ছেকেণ্ড ছেকেণ্ডকেইটা কাট খাই যাব এতিয়া ইয়াৰ ভেলুটো কি আহিব 0.04 ইমানলৈকে ঠিক আছে তাৰপৰা কি হ'ব আমি পাৰ্চেণ্টেজ এৰ' উলিয়াব লাগিব লিখি দিয়া পাৰ্চেণ্টেজ এৰ' পাৰ্চেণ্টেজ এৰ' কিমান আহিব তোমাৰ ডেল টি মিন ডিভাইডেড বাই টি মিন ইনটো কিমান 100% মানে কিমান 0.04 ইনটু 100% মানে কিমান আহিব 4% বুজি পালানে ঠিক আছে এনেকৈ উলিয়াই তোমাৰ এবছলিউট এৰ' ৰিলেটিভ এৰ' পাৰ্চেণ্টেজ এৰ' তোমালোকে চাবা এবাৰ ঘৰত ভালকৈ যে তোমালোকে এইখিনি বুজি পালানে আৰু এইটো সদায় মনত ৰাখিবা টিম এই মিনকেইটা কেলৈ উলিয়াওঁ আমি এটা যাতে ৰিপৰ্ট আমি কি কৰিব তোমাৰ ভেলুটো কি মেজাৰমেণ্টটো আমি দিব পাৰোঁ ভেলু এটা সেইকাৰণে তাক ৰিপৰ্ট কৰিবলৈ কি কৰে এই প্ৰত্যেকৰে মিনটো উলিয়াই আমি কেইবাৰ আমি মেজাৰমেণ্ট কৰিছোঁ তাৰপৰা কি মিনটো উলিয়াব আৰু প্ৰত্যেক এই আমি যিকেইটা ভেলু পাম এই গোটেইকেইটাৰ কাৰণে কি থাকিব সদায় এটা এটা এৰ' থাকিব সেইকেইটা কি ক'ব এবছলিউট এৰ' বুলি ক'ব আৰু সেইকাৰণে আমি কি উলিয়াম মিন এবছলিউট এৰ' উলিয়াম কি কৰিবলৈ ইয়াত এইটো ৰিপৰ্ট কৰিবলৈ ঠিক আছে আৰু তো প্লাছ মাইনাছ কেলৈ আহে যিহেতু কি হয় এবছলিউট এৰ'কেইটা পজিটিভতো আহে নিগেটিভতো আহে এইখিনি তোমালোকে মনত ৰাখিবা ঠিক আছে তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয় আৰু তোমালোকে কমেণ্ট কৰি জনাবা যে তোমালোকে এবছলিউট এৰ' ৰিলেটিভ এৰ' আকৌ পাৰ্চেণ্টেজৰটো বুজি পালানে ঠিক আছে তেনেহ'লে আজিলৈ ইমানেই বাই এণ্ড টেক কেয়াৰ